প্ৰসঙ্গ ৰাজ্যসভা নিৰ্বাচন বিৰোধীৰ ৰাজনীতিত নতুন টুইষ্ট কোন দলে প্ৰক্ষেপ কৰিব বিৰোধীৰ প্ৰাৰ্থী ৰাজ্যত খালি হ'বলগীয়া ৰাজ্যসভাৰ দুখন আসনক লৈ অনুষ্ঠিত হ'ব নিৰ্বাচন যাক লৈ তৎপৰ আৰম্ভ হৈছে বিৰোধীৰ বিৰোধী ঐক্য হলে নিজৰ হাতত ৰাখিব পাৰিব এখন আসন তাকে লৈ ইতিমধ্যে আলোচনা চলিছে বিৰোধীৰ মাজত কিন্তু কোন দলে প্ৰক্ষেপ কৰিব প্ৰাৰ্থী ताके लोई प्रधान विरोधी दल कांग्रेस एआईडीएफर মাজত চলিছে तना আজোৰা कांग्रेसे निदिए नेरे एआईडीएफए হয় ৰাজ্যসভাত বিৰোধীৰ হৈ প্ৰাৰ্থিত্ব লাগে কংগ্ৰেছক এই কথাত কংগ্ৰেছ আকুৰগুছ হৈ থকাৰ সময়তে প্ৰাৰ্থিত্বৰ দাবীৰে ভিন্ন যুক্তি এআইডীএফৰ পূৰ্বতে আমি কংগ্ৰেছক সহায় কৰিছিলো এইবাৰ আমাক সহায় কৰক এই দাবী এআইডিএফৰ কিন্তু অসম বিধানসভাত এআইডিএফতকৈ কংগ্ৰেছৰ সংখ্যা বেছি থকাৰ বাবে কংগ্ৰেছে দাবী কৰিছে প্ৰাৰ্থিত্বৰ কিন্তু কংগ্ৰেছৰ দাবী এই মুহূৰ্তলৈ মানি ল'ব খোজা নাই এআইডিএফে ইয়াকে লৈ দুই দলৰ মাজত চলিছে আলোচনা এইবাৰ আহিল নতুন টুইষ্ট কংগ্ৰেছে ৰাজ্যসভাৰ আসনখন কোনো ৰাজনৈতিক দলক নাইবা কোনো এজন ৰাজনৈতিক ব্যক্তিক এৰি দিলে কিবা পাপ কাম কৰা হ'ব নেকি কংগ্ৰেছে ৰাজ্যসভাৰ আসনখন কোনো ৰাজনৈতিক দলক নাইবা কোনো এজন ৰাজনৈতিক ব্যক্তিক এৰি দিলে কিবা পাপ কাম কৰা হ'ব নেকি এই তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হোসেন সিকদাৰৰ কংগ্ৰেছে আসন এৰি দিয়াটো পাপ নহয় লগে লগে উত্থাপন হল কেইবাটাও প্ৰশ্নৰ ৰাজ্যসভাৰ নিৰ্বাচনত এআইডিএফৰ ওচৰত আত্মসমৰ্পণ কৰিছে নেকি কংগ্ৰেছ ৰাজ্যসভাৰ নিৰ্বাচনত বিৰোধী প্ৰাৰ্থীৰ সন্দৰ্ভত এআইডিএফৰ দাবী অৱশেষত ন্যায্যতা পাব নেকি এই প্ৰশ্নৰ উত্তৰ থাকিব দুই দলৰ শীৰ্ষ নেতৃত্বৰ হাততহে স্পিটাৰ নিদেকাৰ ৰিপৰ্ট DA News Plus